চতিয়া সমষ্টিৰ অন্তৰ্গত ইটাখোলাস্থিত 1 নং টেঙাবস্তি হাৱাবজাৰ শিৱ মন্দিৰ প্ৰাংগণত বিশ্বনাথ জিলা হিন্দু জাগৰণ মঞ্চৰ উদ্যোগত অনুষ্ঠিত কৰা হয় শিৱ মহাপুৰাণ পাঠ। বৃহত্তৰ 1 নং টেঙাবস্তি, গুটিবাৰী, বালিজুৰি আৰু জয় সিদ্ধিবাসী ৰাইজৰ সহযোগত সাৰ্বজনীনভাৱে এই শিৱ মহাপুৰাণ পাঠ অনুষ্ঠিত কৰা হয়। দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত এই শিৱ মহাপুৰাণ পাঠত উপস্থিত হৈ চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই কয় যে এনেধৰণৰ অনুষ্ঠানে ৰাইজৰ মাজত আধ্যাত্মিক পৰিৱেশ সৃষ্টি কৰাৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ ৰাইজৰ মাজত সদভাৱৰ সৃষ্টি কৰিব। এই অনুষ্ঠানৰ জৰিয়তে সকলো শ্ৰেণীৰ ৰাইজৰ মাজত শান্তি সম্প্ৰীতি গঢ় লৈ উঠক বুলি মন্তব্য কৰে বিধায়ক পদ্ম হাজৰিকাই। শিৱ মহাপুৰাণ পাঠ অনুষ্ঠানত শ শ ভক্তপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰে। উক্ত পবিত্ৰ অনুষ্ঠানত চতিয়া আঞ্চলিক পঞ্চায়তৰ সভাপতি লক্ষীকান্ত বৰা, মুৰাধল জিলা পৰিষদৰ সদস্য কিশোৰ দাহালৰ লগতে বহুকেইজন গণ্যমান্য ব্যক্তি উপস্থিত থাকে। দেওবাৰে পুৱা জল যাত্ৰা কৰা হয় বুলি উদ্যোক্তাসকলে জানিবলৈ দিয়ে। ৰাইজৰ মাজত যথেষ্ট উল্লাস দেখা গৈছে আৰু যিখিনি ইয়াৰ গুৰুজীয়ে যিখিনি ব্যাখ্যা আগবঢ়াইছে খুব মন দি মানুহে শুনিছে আৰু গীত মাতৰ লগতো মানুহ জড়িত হৈছে যে এনেধৰণৰ যিবিলাক পদক্ষেপ হৈছে এই পদক্ষেপে আমাৰ মন পৰিষ্কাৰ কৰিব, আমাৰ মাজত শান্তি প্ৰতিষ্ঠা হ'ব আৰু আমি সকলোৱে এখন সুস্থ সমাজ গঢ়িবৰ কাৰণে সক্ষম হ'ম। সমাজৰ পৰা আমি যিবিলাক দুষ্কৃতি আছে বা অপসংস্কৃতি আছে এইবিলাক দূৰ কৰি সংস্কৃতিৰ মাজেৰে আমাৰ এখন শক্তিশালী সমাজ গঢ়িবৰ কাৰণে আমি সক্ষম হ'ব পাৰিম। জামুগুৰি হাতৰ পৰা ৰাতুল হাজৰিকা, অসম আদিত্য।